স্বাগতম জানাইছো সকলকে মোৰ চেনেলটোলৈ। এটা গুড নিউজ আজি আপোনালোকলৈ শ্বেয়াৰ কৰিম যে 12 আগষ্ট 2020 ৰাছিয়াই প্ৰথমটো পৃথিৱীৰ কৰোণা ভেকচিন মুকলি কৰিছে, ঠিক আছে। তো এইটো আমাৰ কাৰণে বহুত ডাঙৰ গুড নিউজ। প্ৰথম অৱস্থাত এই ভেকচিনটোৰ নাম আছিল গেম কোভিড ভেক লিঅ', মানে গেমলি নামৰ কোম্পানী এটা আছিল, তেওঁলোকে এইটো বনাইছিল কোভিড ভেকচিনটো, সেইকাৰণে তাৰ নাম দিয়া আছিল। বাট এতিয়া ৰাছিয়াৰ পৰা নতুনকৈ এটা স্পষ্টীকৰণ আহিছে যে এই যোনটো নাম আছে ভেকচিনটোৰ সেই নামটো সলনি কৰা হৈছে আৰু ইয়াৰ নাম দিয়া আছে স্পুটনিক ভি। তো এই নামটো ক'ৰ পৰা আহিল সেইটো আমি এতিয়া জানিম যে 1957 প্ৰথমবাৰৰ বাবে ৰাছিয়াই এটা আৰ্টিফিচিয়েল উপগ্ৰহ, মানে কি মানুহৰ দ্বাৰা তৈয়াৰী উপগ্ৰহ এটা মানে লঞ্চ কৰিছিল আৰু সেই উপগ্ৰহটোক ৰিপ্ৰেজেণ্ট কৰি বৰ্তমান যি ভেকচিন আছে সেই ভেকচিনটোৰ নাম দিয়া হৈছে স্পুটনিক ভি, ঠিক আছে। কিৰিল ডিমিট্ৰিভ, হেড অৱ ৰাছিয়ান ডাইৰেক্ট ইনভেষ্টমেণ্ট ফাণ্ড, তেওঁ কৈছে যে উডনেছডে অৰ্থাৎ 13 আগষ্টৰ পৰা এই ভেকচিনৰ যিটো ফেজ 3 ট্ৰায়েল আছে সেইটো আৰম্ভ হ'ব আৰু লগে লগে যি ইণ্ডাষ্ট্ৰিয়েল প্ৰডাকশ্যন আছে অৰ্থাৎ এই ভেকচিনটো সকলোৰ কাৰণে উপলব্ধ হ'ব পৰাকৈ প্ৰডাকশ্যন কৰিব ৰাছিয়াই, ঠিক আছে। আৰু এটা মোষ্ট ইম্পৰ্টেণ্ট নিউজ এটা ইয়াতে আছে যে পুটিন, যি ভ্লাডিমিৰ পুটিন আছে ৰাছিয়াৰ প্ৰেচিডেণ্ট, তেওঁ কৈছে যে এই ভেকচিনটো তেওঁৰ যিটো তেওঁৰ নিজৰ যিটো ছোৱালী আছে সেই তেখেতৰ গাত এইটো ভেকচিনটো ইউজ কৰা হৈছে আৰু মাত্ৰ দুদিন নে দুটা শ্বৰ্টৰ পাছত সেই তেওঁ সুফল লাভ কৰিছে আৰু এইটো এটা বহুত ডাঙৰ গুড নিউজ আৰু সেইকাৰণে ৰাছিয়ান গভৰ্ণমেণ্টত এই যিটো ভেকচিনটো আছে তাৰ ওপৰত কনফিডেঞ্চ আছে। আৰু এই যিটো ভেকচিন যিটো ইণ্ডাষ্ট্ৰিয়েল প্ৰডাকশ্যন হ'ব এইটো কোনে বনাব তৈয়াৰ কৰিব সেইটো গেমলি ৰিচাৰ্চ ইনষ্টিটিউট আৰু দ্য কোম্পেনী ডিমো ফাৰ্মে তৈয়াৰ কৰিব এই ভেকচিনটো যাতে পৃথিৱীৰ সকলো ঠাইতে এইটো উপলব্ধ হয়। তাৰ লগতে ইয়াৰে ইম্পৰ্টেণ্ট কথাটো হৈছে যে এইটো একচুৱেলি কোনে বনাইছিল বা কাৰ দ্বাৰা এইটো ডেভেলপ কৰা হৈছিল, সেই কোম্পানীটো আছে গ্লেমি ৰিচাৰ্চ ইনষ্টিটিউট বেছলি আৰু তাৰ লগতে আছে ৰাছিয়ান ডিফেন্স মিনিষ্ট্ৰীৰ, তেওঁলোক এই দুটা সংস্থাই মিলি কিনে এই যিটো ভেকচিন আছে স্পুটনিক ভি এইটো তৈয়াৰ কৰিছিল। নেক্সট আমি জানিব লাগিব যে জুন 18ত 38জন ভলেণ্টিয়াৰ লৈ বা 38জন মানুহ লৈ এই যে ট্ৰায়েল আছে ভেকচিনৰ ট্ৰায়েল বা ভেকচিনৰ পৰীক্ষা এই পৰীক্ষা প্ৰস্তুত কৰা হৈছিল আৰু প্ৰথম স্তৰত প্ৰথমে 5 জুলাইত প্ৰথম গ্ৰুপ যিটো আছিল তেওঁলোকক মুকলি কৰি দিয়া হৈছিল হস্পিটেলৰ পৰা আৰু 20 জুলাইত দ্বিতীয় যিটো গ্ৰুপ আছিল তেওঁলোকক মুকলি কৰি দিয়া হৈছিল আৰু তাৰে পিছত আৰু তেওঁলোকে কিছুমান ট্ৰায়েল কৰিছিল আৰু ইমান দিনৰ মূৰত আজি আগষ্টৰ 12 তাৰিখে এই ভেকচিনটো প্ৰস্তুত কৰি তুলিছে। ইয়াৰ লগতে আমাৰ তেওঁলোকে কৈছে যে বহুকেইখন দেশে তেওঁ প্ৰায় 1 বিলিয়ন ভেকচিন অলৰেডি প্ৰি অৰ্ডাৰ কৰিছে, তাৰ ভিতৰত কেইখনমান উল্লেখযোগ্য দেশ হৈছে যে ইণ্ডিয়া, মেইনলি আমাৰ ভাৰত তাতে আছে, তাৰমানে আমাৰ ইণ্ডিয়াৰ পৰা অলৰেডি প্ৰি অৰ্ডাৰ কৰা হৈছে ভেকচিনৰ কাৰণে, তাৰপিছত UAE, ইউনাইটেড আৰব এমিৰেটছ, দেন চৌদি আৰৱ, ফিলিপিনছ ইত্যাদি বহুকেইখন দেশ, মানে মেইনলি 20খন দেশে অলৰেডি এই ভেকচিনটো প্ৰি অৰ্ডাৰ কৰিছে। কিন্তু ইয়াতে এটা মন কৰিবলগীয়া কথা যে বহুতো এনেকুৱা দেশ আছে আৰু বহুতো কিছুমান ফাৰ্মাচিউটিকেল কোম্পানী আছে যে তেওঁলোকে এইটো বিশ্বাস কৰিব পৰা নাই যে এই যিটো ভেকচিন হ'ব স্পুটনিক ভি সেইটো কাৰ্যক্ষম হ'ব পাৰে, ঠিক আছে। ইয়াতকে আমাৰ এটা ডাঙৰ কথা একোৱে হ'ব নাই কাৰণ আমি সকলোৱে সেই পেণ্ডেমিকছৰ কাৰণে ঘৰত বহি আছোঁ বা বহুতো ব্যৱসায় ধ্বংস হৈছে, বহুতো অৰ্থনীতি ধ্বংস হৈ গৈছে আৰু বহুতো মানুহে তেওঁলোকৰ জীৱন ইয়াতে ধ্বংস হৈছে, সেইবাবে যিহেতু এই ভেকচিনটো ওলাইছে তো আমি আশা কৰোঁ যে সোনকালে এইটো মাৰ্কেটত আহক আৰু আমি সেইটো পাওঁ। আৰু এটা বৰ্তমান এটা ফেক নিউজ এটা চলি আছে যে এই বস্তুটো অলৰেডি বৰ্তমান তেওঁলোকে প্ৰডাকশ্যন কৰিছে আৰু তেওঁলোকে আমাৰ আনিব, এইটো একচুৱেলি নহয়, এইটো ছেপ্টেম্বৰ মাহৰ পৰাহে তেওঁলোকে ভালদৰে এইটো ইণ্ডাষ্ট্ৰিয়েল প্ৰডাকশ্যন কৰিব আৰু বাকী দেশ যিবিলাক দেশ আছে তেওঁলোকলৈ এইটো ছাপ্লাই কৰিব। তো এইখিনি আছিল এটা বহুত গুড নিউজ যে এটা আমাৰ যিটো ভেকচিন আছে কোভিড-19 কেনেদৰে হ'ল, ঠিক আছে। ধন্যবাদ, আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব এণ্ড শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ।